কৈ আছে আপোনালোকৰ লৰা ছোৱালী ইংৰাজী মিডিয়াম পঢ়ে মই প্ৰথমতে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছো শাসকীয় পক্ষৰ পৰা বারে বারে কৈ আছে আপোনালোকৰ লৰা ছোৱালী ইংৰাজী মিডিয়াম পঢ়ুৱাই আৰু সেইকাৰণে মাধ্যমৰ বিৰোধিতা কৰিছে মই ক্লিয়াৰ কৰিব বিচাৰিছো মই মোৰ লৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়ুৱা নাই অসৰৰ এল পি স্কুলত পঢ়ুৱাইছো অসৰৰ হাই ছেকেণ্ডেৰীত পঢ়ুৱাইছো কটনত পঢ়ুৱাইছো হায়াৰ এডুকেশ্যন দিল্লী ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি কৰিছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিৱেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই যেতিয়া মহাসমৰৰ পিছত 170খন দেশ উপনিৱেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিৱেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এইটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পেলাই মানুহক বিভ্ৰান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট ক'ব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এল অ' পি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে যে শিক্ষাৰ মাধ্যম মাতৃভাষা হ'লেহে তাৰ বিকাশ সৃষ্টিশীল মানুহ সৃষ্টি হ'ব পাৰে এজন ব্যুৰক্ৰেট সৃষ্টি হোৱাটোৰ প্ৰতি যিটো ধাউতি দেখা দিছে বা তাৰ সপক্ষে ওকালতি যিটো কৰা হৈ আছে যে ইংৰাজী শিকিলে ইয়াৰ কম্পিটিশ্যনত ছাকচেছ হ'ব হয় কম্পিটিশ্যন মানুহ হিচাপে সৃষ্টিশীল হওক সৃষ্টিশীল হৈ পেলাই মানুহ হিচাপে বিকশিত হওক তাৰ ওপৰত গুৰুত্ব আৰোপ কৰক অকল কম্পিটিশ্যন আৰু চাম আই এছ অফিচাৰ সৃষ্টি কৰা বা আই পি এছ অফিচাৰ সৃষ্টি কৰা কিছু ব্যুৰক্ৰেট সৃষ্টি কৰা কিছু টেকনক্ৰেট সৃষ্টি কৰাটো শিক্ষাৰ এটা উদ্দেশ্য হ'ব নোৱাৰে আৰু এইটো হোৱা উচিত নহয় বুলি সকলো মনীষীয়ে কৈছে মই ইয়াৰ উদ্ধৃতি দিব নোখোজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষাৰ ক্ষেত্ৰত যিমান সমস্যা আছে ড্ৰপ আউটৰ সমস্যাকে ধৰি আজি এমালগামেশ্যনক লৈ পেলাই যিবিলাক সমস্যাৰ সৃষ্টি হৈছে তাৰ সমাধান কৰাৰ কাৰণে আজি বিধানসভাত আলোচনা বিলোচনা হওক আৰু তাক লৈ পেলাই এটা সুস্থ নীতি হওক এনেকুৱা কৰ্মকাণ্ড হৈ আছে য'ত এমালগামেশ্যনৰ কাৰণে আজি যথেষ্ট ক্ষতিৰ সন্মুখীন হোৱা দেখা গৈ আছে আমাৰ চৰকাৰী বিদ্যালয়বিলাক আজি শিক্ষকৰ ক্ষেত্ৰত আজি টিউটৰ সৃষ্টি কৰা হৈছে শিক্ষক বাদ দি পেলাই টিউটৰ সৃষ্টি কৰা হৈছে আনকাৰি আমি দেখা পাইছোঁ এই শিক্ষা বিভাগে আমাৰ কলেজৰ টিচাৰ কেইটাই এপইণ্টমেণ্ট দিব পৰা নাই মাহৰ পিছত মাহ পাৰ হৈ গৈছে আজি বছৰ ধৰি পেলাই শিক্ষক এপইণ্টমেণ্ট হোৱা নাই আনকি আজি যিসকল শিক্ষক আছে তেওঁলোকৰ এছ'চিয়েট শিক্ষকৰ আজি 19 চনৰ পৰা সেইখিনি বস্তু ক্লিয়াৰ কৰি দিব পৰা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান কৰক সেইবিলাক কৰিব নোৱাৰি এতিয়া তৃতীয় মানৰ পৰা একেবাৰে বিজ্ঞান আৰু অংক ইংৰাজীত শিকাই পেলাই আমাৰ ইংৰাজী ভাষাত লৈ যাব হাৰে বাবা ইংৰাজী ভাষাটোক ভাল শিক্ষা দিয়াৰ ব্যৱস্থা কৰক ভাল শিক্ষক নিয়োগ কৰক ইংৰাজী ভাষাটো ভালকৈ শিকক আমাৰ আপত্তি নাই আমি ছাপোৰ্ট কৰিম কিন্তু এটা পাঠ্য এতিয়া আকৌ এটা নতুন বিষয় আহিছে ডেপুটি স্পীকাৰ মহোদয় সেইদিনাখন শিক্ষামন্ত্ৰীৰ মুখত শুনিছো আমি মাধ্যম ঠিকে ৰাখিছো মাধ্যম একেই আছে মাত্ৰ পাঠ্যপুথিখিনি নিবলৈ হ'ল চেঞ্জ কৰিছে এতিয়া কোনটো সঁচা কোনটো মিছা পাঠ্যপুথি পাব কেলে প্ৰয়োজন হৈছে পাঠ্যপুথি কেলে প্ৰয়োজন হৈছে এইবিলাক মই প্ৰথমতে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছো শাসকীয় পক্ষৰ পৰা বারে বারে কৈ আছে আপোনালোকৰ লৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাই আৰু সেইকাৰণে মাধ্যমৰ বিৰোধিতা কৰিছে মই ক্লিয়াৰ কৰিব বিচাৰিছো মই মোৰ লৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়োৱা নাই অসৰৰ এল পি স্কুলত পঢ়ুৱাইছো অসৰৰ হায়াৰ ছেকেণ্ডেৰীত পঢ়ুৱাইছো কটনত পঢ়ুৱাইছো হায়াৰ এডুকেশ্যন দিল্লী ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি কৰিছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিৱেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই যেতিয়া মহাসমৰৰ পিছত 170খন দেশ উপনিৱেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিৱেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা
তাক বিকশিত করা আমার সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পালে মানুহক বিভ্রান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট কব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এটা ইনফ্রাস্ট্রাকচাৰ আমাৰ এলওপি কৈছে যে ইনফ্রাস্ট্রাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে যে শিক্ষাৰ মাধ্যম মাতৃভাষা হ'লেহে তাৰ বিকাশ সৃষ্টিশীল মানুহ সৃষ্টি হ'ব পাৰে এজন ব্যুৰক্ৰেট সৃষ্টি হোৱাটোৰ প্ৰতি যিটো ধাউতি দেখা দিছে বা তাৰ সপক্ষে অকালতি যিটো কৰা হৈ আছে যে ইংৰাজী শিকিলে ইয়াৰ কম্পিটিশ্যনত ছাকচেছ হ'ব হোৱাই কম্পিটিশ্যন মানুহ হিচাপে সৃষ্টিশীল হওক সৃষ্টিশীল হৈ পেলাই মানুহ হিচাপে বিকশিত হওক তাৰ ওপৰত গুৰুত্ব আৰোপ কৰক অকল কম্পিটিশ্যন আৰু চাম আই এছ অফিচাৰ সৃষ্টি কৰা বা আই পি এছ অফিচাৰ সৃষ্টি কৰা কিছু ব্যুৰক্ৰেট সৃষ্টি কৰা কিছু টেকন'ক্ৰেট সৃষ্টি কৰাটো শিক্ষাৰ এটা উদ্দেশ্য হ'ব নোৱাৰে আৰু এইটো হোৱা উচিত নহয় বুলি সকলো মনীষীয়ে কৈছে মই ইয়াৰ উদ্ধৃতি দিব নোখোজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষাৰ ক্ষেত্ৰত যিমান সমস্যা আছে ড্ৰপ আউটৰ সমস্যাকে ধৰি আজি এমালগামেশ্যনক লৈ পেলাই যিবিলাক সমস্যাৰ সৃষ্টি হৈছে তাৰ সমাধান কৰাৰ কাৰণে আজি বিধানসভাত আলোচনা বিলোচনা হওক আৰু তাক লৈ পেলাই এটা সুস্থ নীতি হওক এনেকুৱা কৰ্মকাণ্ড হৈ আছে য'ত এমালগামেশ্যনৰ কাৰণে আজি যথেষ্ট ক্ষতিৰ সন্মুখীন হোৱা দেখা গৈ আছে আমাৰ চৰকাৰী বিদ্যালয়বিলাক আজি শিক্ষকৰ ক্ষেত্ৰত আজি টিউটৰ সৃষ্টি কৰা হৈছে শিক্ষক বাদ দি পেলাই টিউটৰ সৃষ্টি কৰা হৈছে আনকাৰি আমি দেখা পাইছোঁ এই শিক্ষা বিভাগে আমাৰ কলেজৰ টিচাৰ কেইটা এপইণ্টমেণ্ট দিব পৰা নাই মাহৰ পিছত মাহ পাৰ হৈ গৈছে আজি বছৰ ধৰি পেলাই শিক্ষক এপইণ্টমেণ্ট হোৱা নাই আনকি আজি যিসকল শিক্ষক আছে তেওঁলোকৰ এছ'চিয়েট শিক্ষকৰ আজি 19 চনৰ পৰা সেইখিনি বস্তু ক্লিয়াৰ কৰি দিব পৰা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান কৰক সেইবিলাক কৰিব নোৱাৰি এতিয়া তৃতীয় মানৰ পৰা একেবাৰে বিজ্ঞান আৰু অংক ইংৰাজী শিকাই পেলাই আমাৰ ইংৰাজী ভাষাত লৈ যাব হাৰে বাবা ইংৰাজী ভাষাটোক ভাল শিক্ষা দিয়াৰ ব্যৱস্থা কৰক ভাল শিক্ষক নিয়োগ কৰক ইংৰাজী ভাষাটো ভালকৈ শিকক আমাৰ আপত্তি নাই আমি ছাপোৰ্ট কৰিম কিন্তু এটা পাঠ্যপতি আকৌ এটা নতুন বিষয় আহিছে ডেপুটি স্পীকাৰ মহোদয় সেইদিনাখন শিক্ষামন্ত্ৰীৰ মুখত শুনিছো আমি মাধ্যম ঠিকে ৰাখিছো মাধ্যম একেই আছে মাত্ৰ পাঠ্যপুথিখিনি নিবলৈ হ'ল চেঞ্জ কৰিছে এতিয়া কোনটো সঁচা কোনটো মিছা পাঠ্যপুথিটো পাব কেলৈ প্ৰয়োজন হৈছে পাঠ্যপুথি কেলৈ প্ৰয়োজন হৈছে এইবিলাক মই প্ৰথমতে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছো শাসকীয় পক্ষৰ পৰা বাৰে বাৰে কৈ আছে আপোনালোকৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাই আৰু সেইকাৰণে মাধ্যমত বিৰোধিতা কৰিছে মই ক্লিয়াৰ কৰিব বিচাৰিছো মই মোৰ ল'ৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়োৱা নাই ওচৰৰ এল পি স্কুলত পঢ়ুৱাইছো ওচৰৰ হায়াৰ ছেকেণ্ডেৰীত পঢ়ুৱাইছো কটনত পঢ়ুৱাইছো হায়াৰ এডুকেশ্যন দিল্লী ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি কৰিছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিৱেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই দ্বিতীয় মহাসমৰৰ পিছত 170খন দেশ উপনিৱেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিৱেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এইটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পেলাই মানুহক বিভ্ৰান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট কব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এলওপি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে
যে শিক্ষার মাধ্যম মাতৃভাষা হলে তার বিকাশ সৃষ্টিশীল মানুষ সৃষ্টি হব পারে একজন ব্যুরোক্রেট সৃষ্টি হওয়ার প্রতি যে ধাউতি দেখা দিছে বা তার সপক্ষে ওকালতি যে করা হয়ে আছে যে ইংরাজি শিকিলে আর কম্পিটিশন সাকসেস হব হয় কম্পিটিশন মানুষ হিসেবে সৃষ্টিশীল হোক সৃষ্টিশীল হয়ে পেলে মানুষ হিসেবে বিকশিত হোক তার উপর গুরুত্ব আরোপ করুক অকল কম্পিটিশন আর সাম আইএস অফিসার সৃষ্টি করা বা আইপিএস অফিসার সৃষ্টি করা কিছু ব্যুরোক্রেট সৃষ্টি করা কিছু টেকনোক্রেট সৃষ্টি করা তো শিক্ষার একটা উদ্দেশ্য হব নয় আর এই হওয়া উচিত নহে বলে সকল মনীষীয়ে কৈছে মই আর উদ্ধৃতি দিব নুখুজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষার ক্ষেত্রে যান সমস্যা আছে ড্রপ আউটর সমস্যাকে ধরে আজি এমালগামেশনক লই পেলে যা সমস্যার সৃষ্টি হয়েছে তার সমাধান করার কারণে আজি বিধানসভাত আলোচনা বিলোচনা হোক আর তাক লই পেলে একটা সুস্থ নীতি হোক এনেকুৱা কাণ্ড কর্মকাণ্ড হয়ে আছে যত এমালগামেশনের কারণে আজি যথেষ্ট ক্ষতির সম্মুখীন হওয়া দেখা গই আছে আমার সরকারি বিদ্যালয়বিল আজি শিক্ষকর ক্ষেত্রে আজি টিউটর সৃষ্টি করা হয়েছে শিক্ষক বাদ দিয়ে পেলায় টিউটর সৃষ্টি করা হয়েছে আনকারি আমি দেখি দেখা পাইছো এই শিক্ষা বিভাগে আমার কলেজের টিচার কেটে অ্যাপয়েন্টমেন্ট দিব পারা নাই মাহর পিছন মাহ পার হয়ে গেছে আজ বছর ধরে পেলায় শিক্ষক অ্যাপয়েন্টমেন্ট হওয়া নাই আনকি আজি যে সকল শিক্ষক আছে তেওঁলোকের এসোসিয়েট শিক্ষক আজি 19 চনের পর সেইখিনি বস্তু ক্লিয়ার করে দিব পারা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান করক এইবিলাক করব নোৱাৰি এটা তৃতীয় মানের পর একেবারে বিজ্ঞান আর অঙ্ক ইংরাজি শিকাই পেলাই আমার ইংরাজি ভাষা লো যাব হারে বাবা ইংরাজি ভাষাটো ভাল শিক্ষা দিয়ার ব্যবস্থা করক ভাল শিক্ষক নিয়োগ করক ইংরাজি ভাষাটো ভালকৈ শিকক আমার আপত্তি নেই আমি সাপোর্ট করিম কিন্তু এটা পাঠ্য এতিয়া আকৌ এটা নতুন বিষয় আহিছে ডেপুটি স্পিকার মহোদয় সেইদিনাখন শিক্ষামন্ত্রীর মুখত শুনিছো আমি মাধ্যম ঠিকই রাখিছো মাধ্যম একেই আছে মাত্র পাঠ্যপুথি কিনি বলে হল চেঞ্জ করেছে এটি কোনটো সঁচা কোনটো মিছা পাঠ্যপুথি পাব কেলে প্রয়োজন হয়েছে পাঠ্যপুথি কেলে প্রয়োজন হয়েছে এইবিলাক মই প্রথমতে এটা কথা ক্লিয়ার করব বিচারিছো শাসকীয় পক্ষর পর বারে বারে কই আছে আপনার লড়া ছাল ইংরাজি মিডিয়াম পড়ুয়ায় আর সেখানে মাধ্যমত বিরোধিতা করেছে মই ক্লিয়ার করব বিচারিছো মই মোর লড়া একমাত্র সন্তান ইংরাজি মাধ্যমত পড়ুয়া নাই অসরর এলপি স্কুলত পড়াইছো অসরর হাই সেকেন্ডারিত পড়াইছো কটনত পড়াইছো হায়ার এডুকেশন দিল্লি ইউনিভার্সিটি এন্ড গুয়াহাটি ইউনিভার্সিটি করেছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিৱেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই যেতিয়া মহাসমৰৰ পিছত 170খন দেশ উপনিৱেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিৱেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত করা আমার সংযোগের বাবে হিন্দি লাহে লাহে বিকশিত হয়েছে তেতিয়ালৈকে ইংরাজি ভাষা নিশ্চিতভাবে সংযোগী ভাষা হিসাবে থাকিব তার মানে এইটো নহয় যে মাধ্যমটো আমি ইংরাজি ভাষালৈকে লৈ যাম আর তার পোষকতা করিম তার সপক্ষে আমি এটা নেরেটিভ লৈ যাম লৈ গৈ পেলাই মানুহক বিভ্রান্ত করিম এইটো কথাটো আমি স্বাভাবিকতে নামানো আর সেই ক্ষেত্রত মই স্পষ্টভাবে কৈছো শিক্ষা ক্ষেত্রে এতিয়া মই স্পষ্ট কব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এটা ইনফ্রাস্ট্রাকচার আবার এলওপি কৈছে যে ইনফ্রাস্ট্রাকচার গড়ি তোলা হওয়া নাই মাতৃভাষার স্কুলত সরকারি স্কুলত নথকার ফলত আজি সরকারি স্কুলত ছাত্র ছাত্রী যাব নুখুজে নিদিয়ে ইংরাজির প্রতি একটা বিরাট প্রীতির ভাব সৃষ্টি করে পেলায় ইংরাজি মাধ্যমের স্কুলত বা প্রাইভেট স্কুললৈকে লড়া ছাড়া ঠেলি দিয়া হয়েছে আমি ইনফ্রাস্ট্রাকচার গড়ি তুলব নোৱাৰিলোঁ ড্রপ আউট বন্ধ করব পড়া নাই অন্য অন্য যেগুলা কথা আছে মই বাকি সকলো বিশিষ্ট বুদ্ধিজীবী একেবারে ভারতবর্ষরে নয় আন্তর্জাতিক সকল বুদ্ধিজীবী যখন শিক্ষাক লো চিন্তা ভাবনা করে প্রতিজনে কৈছে যে শিক্ষার মাধ্যম মাতৃভাষা হলে তার বিকাশ সৃষ্টিশীল মানুষ সৃষ্টি হব পারে একজন ব্যুরোক্রেট সৃষ্টি হওয়ার প্রতি যে ধাউতি দেখা দিছে বা তার সপক্ষে ওকালতি যে করা হয়ে আছে যে ইংরাজি শিকিলেই আর কম্পিটিশন সাকসেস হব হয় কম্পিটিশন মানুষ হিসেবে সৃষ্টিশীল হোক সৃষ্টিশীল হয়ে পেলে মানুষ হিসেবে বিকশিত হোক তার উপর গুরুত্ব আরোপ করুক অকল কম্পিটিশন আর সাম আইএস অফিসার সৃষ্টি করা বা আইপিএস অফিসার সৃষ্টি করা কিছু ব্যুরোক্রেট সৃষ্টি করা কিছু টেকনোক্রেট সৃষ্টি করা তো শিক্ষার একটা উদ্দেশ্য হব নয় আর এই হওয়া উচিত নহে বলে সকল মনীষীয়ে কৈছে মই আর উদ্ধৃতি দিব নুখুজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষার ক্ষেত্রে যান সমস্যা আছে ড্রপ আউটর সমস্যাকে ধরে আজি এমালগামেশনক লই পেলে যা সমস্যার সৃষ্টি হয়েছে তার সমাধান করার কারণে আজি বিধানসভাত আলোচনা বিলোচনা হোক আর তাক লই পেলে একটা সুস্থ নীতি হোক এনেকুৱা কাণ্ড কর্মকাণ্ড হয়ে আছে যত এমালগামেশনের কারণে আজি যথেষ্ট ক্ষতির সম্মুখীন হওয়া দেখা গই আছে আমার সরকারি বিদ্যালয়বিল আজি
tete hari o hikok or ketra raja tutor sisti korausi hikok bat dipala tutor sisti korausi an kari ami daki bisa kapa so hikka bibage amar college or tisar ketra appointment dibo para nai bahor pisan ma par hui gose aji bosor dori pala hikok appointment hoane an ki aji ji hakol hikok ase delokor associate hikok or aji unno ison or para hei kini bosku clear kola dibo para nai hikka bibage ene kwa homo isa bila komodan korok hei bila kuri bo nuari eke tito manor para eke bare biggan aro om ko ingaji thikai pelai amar ingaji bhakat lujo bahari baba ingaji bhakat tu phal shiksha diar byabostha korok phal hikok niyog korok ingaji bhakat bhal ko hikok amar apotti ni ami support korim kintu eta paithya koitia ko eta notun bikhoy aise deputy speaker mahoday edna kon shiksha mantri bukho thulisu ami madhyam thike rakhisu madhyam ekei ase matro paithya puthi ki nibole hol sense korise eti kuntu hosa kuntu misa paithya puthi reply to onile apone eto answer to pabo kele proyojon hoise paithya puthi kele proyojon hoise ek ইংরেজি মাধ্যমত পড়ুয়া নাই অসরর এলপি স্কুলত পড়াইছো অসরর হাই সেকেন্ডারিত পড়াইছো কটনত পড়াইছো হায়ার এডুকেশন দিল্লি ইউনিভার্সিটি এন্ড গুয়াহাটি ইউনিভার্সিটি করিছে এইটো হেইখানে জেনারেলাইজ করে এটা নেগেটিভ দিবলৈ চেষ্টা করা হৈছে তেলকৰ এই সিদ্ধান্তৰ হপক্ষে মইটো তীব্র বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিবেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই যেতিয়া মহাসমৰৰ পিছত 170 খন দেশ উপনিবেশবাদৰ পৰা মুক্ত হৈছে বহু দেখে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিবেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়া লৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়া লৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষা লৈকে লৈ যাম আৰু তাক পক্ষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পালে মানুহক বিভ্রান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট ক'ব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই হল ভালকৈ চলা নাই বিভিন্ন সমস্যা এটা ইনফ্রাস্ট্রাকচার আবাৰ এলওপি কৈছে যে ইনফ্রাস্ট্রাকচার গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নটকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ-ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুলৰ লোকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্রাস্ট্রাকচার গঢ়ি তুলিব নোৱাৰিলো ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবারে ভারতবর্ষরে নয় আন্তর্জাতিক সকল বুদ্ধিজীবী যে সকলে শিক্ষাক লৈ চিন্তা ভাবনা করে তেওঁলোকে প্রতিজনে কৈছে যে শিক্ষার মাধ্যম মাতৃভাষা হলে তার বিকাশ সৃষ্টিশীল মানুষ সৃষ্টি হব পারে একজন ব্যুরোক্রেট সৃষ্টি হওয়াতর প্রতি যে ধাউতি দেখা দিছে বা তার সপক্ষে ওকালতি যে করা হয়ে আছে যে ইংরাজি শিকিলে ইয়ার কম্পিটিশনত সাকসেস হব হোয়াই কম্পিটিশন মানুষ হিসাবে সৃষ্টিশীল হোক সৃষ্টিশীল হয়ে পেলে মানুষ হিসাবে বিকশিত হোক তার উপর গুরুত্ব আরোপ করো অকল কম্পিটিশন আর সাম আইএস অফিসার সৃষ্টি করা বা আইপিএস অফিসার সৃষ্টি করা কিছু ব্যুরোক্রেট সৃষ্টি করা কিছু টেকনোক্রেট সৃষ্টি করা তো শিক্ষার একটা উদ্দেশ্য হব নয় আর এটা হওয়া উচিত নয় বলে সকল মনীষীয়ে কৈছে মই আর উদ্ধৃতি দিব নোখোজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষার ক্ষেত্রে যান সমস্যা আছে ড্রপ আউটর সমস্যাকে ধরে আজি এমালগ্রামেশনক লই পেলে যা সমস্যা সৃষ্টি হয়েছে তার সমাধান করার কারণে আজি বিধানসভাত আলোচনা বিলোচনা হোক আর তাক লই পেলে তা সুস্থ নীতি হোক এনেকুৱা কর্মকাণ্ড হয়ে আছে যত এমালগ্রামেশনের কারণে আজি যথেষ্ট ক্ষতির সম্মুখীন হওয়া দেখা গৈ আছে আমার সরকারি বিদ্যালয়বিলাক আজি তেতে হৰি ও শিক্ষকৰ ক্ষেত্ৰত আজি টিউটৰ সৃষ্টি কৰা হৈছে শিক্ষক বাদ দি পেলাই টিউটৰ সৃষ্টি কৰা হৈছে আন কাৰি আমি দেখা পাইছো এই শিক্ষা বিভাগে আমাৰ কলেজৰ টিচাৰ কেইটা এপইণ্টমেণ্ট দিব পৰা নাই বাহৰ পিছত মাহ পাৰ হৈ গৈছে আজি বছৰ ধৰি পেলাই শিক্ষক এপইণ্টমেণ্ট হোৱা নাই আন কি আজি যিসকল শিক্ষক আছে তেওঁলোকৰ এছ'চিয়েট শিক্ষকৰ আজি 19 চনৰ পৰা সেইখিনি বস্তু ক্লিয়াৰ কৰা দিব পৰা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান কৰক সেইবিলাক কৰিব নোৱাৰি এতিয়া তৃতীয় মানৰ পৰা একেবাৰে বিজ্ঞান আৰু অংক ইংরাজি শিকাই পেলাই আমার ইংরাজি ভাষাত লুজ বাহারে বাবা ইংরাজি ভাষা তো ভাল শিক্ষা দিয়ার ব্যবস্থা করো ভাল শিক্ষক নিয়োগ করো ইংরাজি ভাষা তো ভালকে শিক্ষক আমার আপত্তি নেই আমি সাপোর্ট করিম এটা পাঠ্য কইতে আকো এটা নতুন বিষয় আইছে ডেপুটি স্পিকার মহোদয় এদিনাখন শিক্ষা মন্ত্রীর মুখ শুনিছো আমি মাধ্যম ঠিকই রাখছো মাধ্যম একেই আছে মাত্র পাঠ্য পুথি কি নিবলে হল সেন্স করেছে এটা কোনটো হসা কোনটো মিছা পাঠ্য পুথি রিপ্লাই তো উনি আপনি এটা আনসার তো পাবো কেলে প্রয়োজন হইছে পাঠ্য পুথি কেলে প্রয়োজন হইছে এই প্লিজ স্পষ্ট হওয়া দরকার আর বিতং আলোচনা হওয়ার প্রয়োজন আছে
মই প্ৰথমতে এটা কথা ক্লিয়ৰ কৰিব বিচাৰিছো হাককীয় পক্ষৰ পৰা বারে বারে কৈ আছে আপোনালোক লৰাছাল ইংৰাজী মিডিয়ামত পঢ়ুৱাই আৰু হেকানে মাধ্যমত বিৰোধিতা কৰিছে মই ক্লিয়ৰ কৰিব বিচাৰিছো মই মোৰ লৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়ুৱা নাই অসৰৰ এলপি স্কুলত পঢ়াইছো অসৰৰ হাই সেকেণ্ডৰীত পঢ়াইছো কটনত পঢ়াইছো হায়ার এডুকেশন দিল্লী ইউনিভাৰ্সিটি এণ্ড গুৱাহাটী ইউনিভাৰ্সিটি কৰিছে এইটো হেকানে জেনেৰালাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হওয়ার আজি 75 বছর যেটা হয়েছে আমার দেশ এতিয়াও আমি উপনিবেশবাদী চিন্তার পৰা মুক্ত হব পৰা নাই যেতিয়া মহাসমরের পিছত 170 খন দেশ উপনিবেশবাদৰ পৰা মুক্ত হৈছে বহু দেখে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিবেশবাদী মনোভাবৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এইটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পেলাই মানুহক বিভ্ৰান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট ক'ব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এলঅপি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে যে শিক্ষাৰ মাধ্যম মাতৃভাষা হলেহে তাৰ বিকাশ সৃষ্টিশীল মানুহ সৃষ্টি হ'ব পাৰে এজন ব্যুৰক্ৰেট সৃষ্টি হোৱাটোৰ প্ৰতি যিটো ধাউতি দেখা দিছে বা তাৰ সপক্ষে অকালতি যিটো কৰা হৈ আছে যে ইংৰাজী শিকিলে ইয়াৰ কম্পিটিশ্যনত ছাকচেছ হ'ব হোৱাই কম্পিটিশ্যন মানুহ হিচাপে সৃষ্টিশীল হওক সৃষ্টিশীল হৈ পেলাই মানুহ হিচাপে বিকশিত হওক তাৰ ওপৰত গুৰুত্ব আৰোপ কৰক অকল কম্পিটিশ্যন আৰু চাম আই এছ অফিচাৰ সৃষ্টি কৰা বা আই পি এছ অফিচাৰ সৃষ্টি কৰা কিছু ব্যুৰক্ৰেট সৃষ্টি কৰা কিছু টেকনক্ৰেট সৃষ্টি কৰাটো শিক্ষাৰ এটা উদ্দেশ্য হ'ব নোৱাৰে আৰু এইটো হোৱা উচিত নহয় বুলি সকলো মনীষীয়ে কৈছে মই ইয়াৰ উদ্ধৃতি দিব নোখোজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষাৰ ক্ষেত্ৰত যিমান সমস্যা আছে ড্ৰপ আউটৰ সমস্যাকে ধৰি আজি এমালগামেশ্যনক লৈ পেলাই যিবিলাক সমস্যাৰ সৃষ্টি হৈছে তাৰ সমাধান কৰাৰ কাৰণে আজি বিধানসভাত আলোচনা বিলোচনা হওক আৰু তাক লৈ পেলাই এটা সুস্থ নীতি হওক এনেকুৱা কৰ্মকাণ্ড হৈ আছে য'ত এমালগামেশ্যনৰ কাৰণে আজি যথেষ্ট ক্ষতিৰ সন্মুখীন হোৱা দেখা গৈ আছে আমাৰ চৰকাৰী বিদ্যালয়বিলাক আজি শিক্ষকৰ ক্ষেত্ৰত আজি টিউটৰ সৃষ্টি কৰা হৈছে শিক্ষক বাদ দি পেলাই টিউটৰ সৃষ্টি কৰা হৈছে আনকাৰি আমি দেখা পাইছোঁ এই শিক্ষা বিভাগে আমাৰ কলেজৰ টিচাৰ কেইটা এপইণ্টমেণ্ট দিব পৰা নাই মাহৰ পিছত মাহ পাৰ হৈ গৈছে আজি বছৰ ধৰি পেলাই শিক্ষক এপইণ্টমেণ্ট হোৱা নাই আনকি আজি যিসকল শিক্ষক আছে তেওঁলোকৰ এছ'চিয়েট শিক্ষকৰ আজি 19 চনৰ পৰা সেইখিনি বস্তু ক্লিয়াৰ কৰি দিব পৰা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান কৰক সেইবিলাক কৰিব নোৱাৰি এতিয়া তৃতীয় মানৰ পৰা একেবাৰে বিজ্ঞান আৰু অংক ইংৰাজীত শিকাই পেলাই আমাৰ ইংৰাজী ভাষাত লৈ যাব হাৰে বাবা ইংৰাজী ভাষাটোত ভাল শিক্ষা দিয়াৰ ব্যৱস্থা কৰক ভাল শিক্ষক নিয়োগ কৰক ইংৰাজী ভাষাটো ভালকৈ শিকক আমাৰ আপত্তি নাই আমি ছাপোৰ্ট কৰিম কিন্তু এটা পাঠ্য এতিয়া আকৌ এটা নতুন বিষয় আহিছে ডেপুটি স্পীকাৰ মহোদয় সেইদিনাখন শিক্ষামন্ত্ৰীৰ মুখত শুনিছোঁ আমি মাধ্যম ঠিকে ৰাখিছোঁ মাধ্যম একেই আছে মাত্ৰ পাঠ্যপুথি কিনিবলৈ হ'ল চেঞ্জ কৰিছে এতিয়া কোনটো সঁচা কোনটো মিছা পাঠ্যপুথি কেলেই প্ৰয়োজন হৈছে পাঠ্যপুথি কেলেই প্ৰয়োজন হৈছে এইবিলাক কথা স্পষ্ট হোৱা দৰকাৰ আৰু বিতং আলোচনা হোৱাৰ প্ৰয়োজন হৈছে মই প্ৰথমতে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছোঁ শাসকীয় পক্ষৰ পৰা বারে বারে কৈ আছে আপোনালোকৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাই আৰু সেইকাৰণে মাধ্যমত বিৰোধিতা কৰিছে মই ক্লিয়াৰ কৰিব বিচাৰিছোঁ মই মোৰ ল'ৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়োৱা নাই অসৰৰ এল পি স্কুলত পঢ়ুৱাইছোঁ অসৰৰ হায়াৰ ছেকেণ্ডেৰীত পঢ়ুৱাইছোঁ কটনত পঢ়ুৱাইছোঁ হায়াৰ এডুকেশ্যন দিল্লী ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি কৰিছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিবেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই যেতিয়া মহাসমৰৰ পিছত 170খন দেশ উপনিবেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিবেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এইটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ
লৈ যাম লৈ গৈ পালে মানুহক বিভ্রান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট কব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এলওপি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে যে শিক্ষাৰ মাধ্যম মাতৃভাষা হ'লেহে তাৰ বিকাশ সৃষ্টিশীল মানুহ সৃষ্টি হ'ব পাৰে এজন ব্যুৰক্ৰেট সৃষ্টি হোৱাটোৰ প্ৰতি যিটো ধাউতি দেখা দিছে বা তাৰ সপক্ষে অকালতি যিটো কৰা হৈ আছে যে ইংৰাজী শিকিলে ইয়াৰ কম্পিটিশ্যনত ছাকচেছ হ'ব হোৱাই কম্পিটিশ্যন মানুহ হিচাপে সৃষ্টিশীল হওক সৃষ্টিশীল হৈ পেলাই মানুহ হিচাপে বিকশিত হওক তাৰ ওপৰত গুৰুত্ব আৰোপ কৰক অকল কম্পিটিশ্যন আৰু চাম আই এছ অফিচাৰ সৃষ্টি কৰা বা আই পি এছ অফিচাৰ সৃষ্টি কৰা কিছু ব্যুৰক্ৰেট সৃষ্টি কৰা কিছু টেকন'ক্ৰেট সৃষ্টি কৰাটো শিক্ষাৰ এটা উদ্দেশ্য হ'ব নোৱাৰে আৰু এইটো হোৱা উচিত নহয় বুলি সকলো মনীষীয়ে কৈছে মই ইয়াৰ উদ্ধৃতি দিব নোখোজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষাৰ ক্ষেত্ৰত যিমান সমস্যা আছে ড্ৰপ আউটৰ সমস্যাকে ধৰি আজি এমালগামেশ্যনক লৈ পেলাই যিবিলাক সমস্যাৰ সৃষ্টি হৈছে তাৰ সমাধান কৰাৰ কাৰণে আজি বিধানসভাত আলোচনা বিলোচনা হওক আৰু তাক লৈ পেলাই এটা সুস্থ নীতি হওক এনেকুৱা কৰ্মকাণ্ড হৈ আছে য'ত এমালগামেশ্যনৰ কাৰণে আজি যথেষ্ট ক্ষতিৰ সন্মুখীন হোৱা দেখা গৈ আছে আমাৰ চৰকাৰী বিদ্যালয়বিলাক আজি শিক্ষকৰ ক্ষেত্ৰত আজি টিউটৰ সৃষ্টি কৰা হৈছে শিক্ষক বাদ দি পেলাই টিউটৰ সৃষ্টি কৰা হৈছে আনকালি আমি দেখা পাইছোঁ এই শিক্ষা বিভাগে আমাৰ কলেজৰ টিচাৰ কেইটা এপইণ্টমেণ্ট দিব পৰা নাই মাহৰ পিছত মাহ পাৰ হৈ গৈছে আজি বছৰ ধৰি পেলাই শিক্ষক এপইণ্টমেণ্ট হোৱা নাই আনকি আজি যিসকল শিক্ষক আছে তেওঁলোকৰ এছ'চিয়েট শিক্ষকৰ আজি 19 চনৰ পৰা সেইখিনি বস্তু ক্লিয়াৰ কৰিব পৰা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান কৰক সেইবিলাক কৰিব নোৱাৰি এতিয়া তৃতীয় মানৰ পৰা একেবাৰে বিজ্ঞান আৰু অংক ইংৰাজী শিকাই পেলাই আমাৰ ইংৰাজী ভাষাত লৈ যাব হাৰে বাবা ইংৰাজী ভাষাটোক ভাল শিক্ষা দিয়াৰ ব্যৱস্থা কৰক ভাল শিক্ষক নিয়োগ কৰক ইংৰাজী ভাষাটো ভালকৈ শিকক আমাৰ আপত্তি নাই আমি ছাপোৰ্ট কৰিম নতুন বিষয় আহিছে ডেপুটি স্পীকাৰ মহোদয় সেইদিনাখন শিক্ষামন্ত্ৰীৰ মুখত শুনিছো আমি মাধ্যম ঠিকে ৰাখিছো মাধ্যম একেই আছে মাত্ৰ পাঠ্যপুথিখিনি নিবলৈ হ'ল চেঞ্জ কৰিছে এতিয়া কোনটো সঁচা কোনটো মিছা পাঠ্যপুথিটো পাব কেলৈ প্ৰয়োজন পাঠ্যপুথি কেলৈ প্ৰয়োজন হৈছে এইবিলাক মই প্ৰথমতে এটা কথা ক্লিয়াৰ কৰিব বিচাৰিছো শাসকীয় পক্ষৰ পৰা বাৰে বাৰে কৈ আছে আপোনালোকৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাই আৰু সেইকাৰণে মাধ্যমত বিৰোধিতা কৰিছে মই ক্লিয়াৰ কৰিব বিচাৰিছো মই মোৰ ল'ৰা একমাত্ৰ সন্তান ইংৰাজী মাধ্যমত পঢ়োৱা নাই ওচৰৰ এল পি স্কুলত পঢ়ুৱাইছো ওচৰৰ হায়াৰ ছেকেণ্ডেৰীত পঢ়ুৱাইছো কটনত পঢ়ুৱাইছো হায়াৰ এডুকেশ্যন দিল্লী ইউনিভাৰ্চিটি এণ্ড গুৱাহাটী ইউনিভাৰ্চিটি কৰিছে এইটো সেইকাৰণে জেনেৰেলাইজ কৰি এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে তেওঁলোকৰ এই সিদ্ধান্তৰ সপক্ষে মই এইটো তীব্ৰ বিৰোধী স্বাধীন হোৱাৰ আজি 75 বছৰ যেতিয়া হৈছে আমাৰ দেশ এতিয়াও আমি উপনিৱেশবাদী চিন্তাৰ পৰা মুক্ত হ'ব পৰা নাই দ্বিতীয় মহাসমৰৰ পিছত 170খন দেশ উপনিৱেশবাদৰ পৰা মুক্ত হৈছে বহু দেশে ইংৰাজৰ প্ৰতি দুৰ্বলতা উপনিৱেশবাদী মনোভাৱৰ পৰা মুক্ত হৈছে কিন্তু আমাৰ দেশ ভাৰতবৰ্ষত এতিয়ালৈকে আমি মাতৃভাষা তাক বিকশিত কৰা আমাৰ সংযোগৰ বাবে হিন্দী লাহে লাহে বিকশিত হৈছে তেতিয়ালৈকে ইংৰাজী ভাষা নিশ্চিতভাৱে সংযোগী ভাষা হিচাপে থাকিব তাৰ মানে এইটো নহয় যে মাধ্যমটো আমি ইংৰাজী ভাষালৈকে লৈ যাম আৰু তাক পোষকতা কৰিম তাৰ সপক্ষে আমি এটা নেৰেটিভ লৈ যাম লৈ গৈ পেলাই মানুহক বিভ্ৰান্ত কৰিম এইটো কথাটো আমি স্বাভাৱিকতে নামানো আৰু সেই ক্ষেত্ৰত মই স্পষ্টভাৱে কৈছো শিক্ষা ক্ষেত্ৰত এতিয়া মই স্পষ্ট কব বিচাৰিছো শিক্ষা বিভাগত সকলো কথাই ভালকৈ চলা নাই ভালকৈ চলা নাই বিভিন্ন সমস্যা এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ এলওপি কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলা হোৱা নাই মাতৃভাষাৰ স্কুলত চৰকাৰী স্কুলত নথকাৰ ফলত আজি চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰী যাব নোখোজে নিদিয়ে ইংৰাজীৰ প্ৰতি এটা বিৰাট প্ৰীতিৰ ভাৱ সৃষ্টি কৰি পেলাই ইংৰাজী মাধ্যমৰ স্কুলত বা প্ৰাইভেট স্কুললৈকে ল'ৰা ছোৱালীক ঠেলি দিয়া হৈছে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব নোৱাৰিলোঁ ড্ৰপ আউট বন্ধ কৰিব পৰা নাই অন্য অন্য যিবিলাক কথা আছে মই বাকী সকলো বিশিষ্ট বুদ্ধিজীৱী একেবাৰে ভাৰতবৰ্ষৰে নহয় আন্তৰ্জাতিক সকলো বুদ্ধিজীৱীয়ে যিসকলে শিক্ষাক লৈ চিন্তা ভাৱনা কৰে তেওঁলোকে প্ৰতিজনে কৈছে যে শিক্ষাৰ মাধ্যম মাতৃভাষা হ'লেহে তাৰ বিকাশ সৃষ্টিশীল মানুহ সৃষ্টি হ'ব পাৰে এজন ব্যুৰক্ৰেট সৃষ্টি হোৱাটোৰ প্ৰতি যিটো ধাউতি দেখা দিছে বা তাৰ সপক্ষে অকালতি যিটো কৰা হৈ আছে যে ইংৰাজী শিকিলে ইয়াৰ কম্পিটিশ্যনত
সাকসেস হবো ওয়াই কম্পিটিশন মানুষ হিসেবে সৃষ্টিশীল হোক সৃষ্টিশীল হয়ে পেলে মানুষ হিসেবে বিকশিত হোক তার উপর গুরুত্ব আরোপ করুক অকল কম্পিটিশন আর সাম আইএস অফিসার সৃষ্টি করা বা আইপিএস অফিসার সৃষ্টি করা কিছু ব্যুরোক্রেট সৃষ্টি করা কিছু টেকনোক্রেট সৃষ্টি করা তো শিক্ষার এটা উদ্দেশ্য হব নয় আর এই হওয়া উচিত নহে বলে সকল মনীষীয়ে কৈছে মই আর উদ্ধৃতি দিব নুখুজো সময় কম কিন্তু কথাটো হৈছে এই শিক্ষার ক্ষেত্রে যান সমস্যা আছে ড্রপ আউটর সমস্যাকে ধরে আজি এমালগামেশনক লই পেলে যা সমস্যার সৃষ্টি হয়েছে তার সমাধান করার কারণে আজি বিধানসভাত আলোচনা বিলোচনা হোক আর তাক লই পেলে একটা সুস্থ নীতি হোক এনেকুৱা কর্মকাণ্ড হয়ে আছে যত এমালগামেশনের কারণে আজি যথেষ্ট ক্ষতির সম্মুখীন হওয়া দেখা গই আছে আমার সরকারি বিদ্যালয়বিল আজি শিক্ষকর ক্ষেত্রে আজি টিউটর সৃষ্টি করা হয়েছে শিক্ষক বাদ দিয়ে পেলায় টিউটর সৃষ্টি করা হয়েছে আনকারি আমি দেখি দেখা পাইছো এই শিক্ষা বিভাগে আমার কলেজের টিচার কেটে অ্যাপয়েন্টমেন্ট দিব পারা নাই মাহর পিছন মাহ পার হয়ে গেছে আজ বছর ধরে পেলে শিক্ষক অ্যাপয়েন্টমেন্ট হওয়া নাই আনকি আজি যে সকল শিক্ষক আছে তেওঁলোকের এসোসিয়েট শিক্ষক আজি 19 চনের পর সেইখিনি বস্তু ক্লিয়ার করে দিব পারা নাই শিক্ষা বিভাগে এনেকুৱা সমস্যাবিলাক সমাধান করক এইবিলাক করব নোৱাৰি এটা তৃতীয় মানের পর একেবারে বিজ্ঞান আর অঙ্ক ইংরাজি শিকাই পেলাই আমার ইংরাজি ভাষাত লুজ বাহারে বাবা ইংরাজি ভাষাত ভাল শিক্ষা দিয়ার ব্যবস্থা করক ভাল শিক্ষক নিয়োগ করক ইংরাজি ভাষাত ভাল কই শিক্ষক আমার আপত্তি নেই আমি সাপোর্ট করিম কিন্তু এটা পাঠ্য পাতি আকো এটা নতুন বিষয় আইছে ডেপুটি স্পিকার মহোদয় সেদিনাখন শিক্ষামন্ত্রীর মুখত শুনিছো আমি মাধ্যম ঠিকই রাখিছো মাধ্যম একেই আছে মাত্র পাঠ্য পুথিখিনি বলে হল সেন্স করেছে এটি কোনটো সঁচা কোনটো মিছা পাঠ্য পুথি আনসারটো পাব কেলে প্রয়োজন হয়েছে পাঠ্য পুথি কেলে প্রয়োজন হয়েছে এই বিতং আলোচনা হওয়ার প্রয়োজন আছে মই প্রথমতে এটা কথা ক্লিয়ার করব বিচারিছো